সকল এতিয়া গৈ আছো ইয়াৰ পৰা মায়োদিয়া মাত্ৰ 9 কিলোমিটাৰ আছে আৰু মোৰ বেকগ্ৰাউণ্ডত দেখিবলৈ পাইছে কি সুন্দৰ নাজাৰা स्वागत मोर आपको नतुन भिडिओ आशा करूँ सको खबर खाति भले सके रात आरम्भि गाड़ी भर सुम आज गई आसो इतना नामचाई पिने नामचाई पिने जो पीछे कौन पिने जाओ कब ना फोन करोन जी फोनते काम चले माचिस तो लिने धूपडाल ज्वलाय आज दिन तो आरम्भि गई आज दिन तो करूँ के पार करूँ गोटे तो देखाई जाबले चेष्टा करिम तो साइड हाउ भिडिओ सम्पूर्ण के आरम्भ कर दिछो दरा सकल एपिने धूप तो लगाई दिलो आरो गाड़ी खनो स्टार्ट दे दिलो कलेज जाबो लैबो विश्वकर्मार आशीर्वाद विश्वकर्मार नामत जय विश्वकर्मा बाबा तो दरा सकल घर पा उलाय गलो नेगेटिया मिहिमी के अकनमान एटुपिटुप के बरखुन दिसे एटिया जाम नामसाय नामसाय पर एटिया कि होय कापुर बेपारी लगत आजि लाइन तो पाइसु कपूर भाई के कत ड्यूटी है गम ना इतना तक आनी तक आनी पेने लगे सके रोईंग सैडे जा सैडे मानने सैडे जा सके कब कब तो नौ बार कि है कौन पेने आरम्भि है तो आज फार्ष्ट जा मैं कपूर बेपारी दादा एटा कन्टेक्ट कर दी तो कपूर बेपारे भाड़ा मारिम चाहिए भिडि सम्पूर्ण के तो गाइस इतना माल साल उठा कि गई आसो में लोग ठीक है पंजाबी है पंजाबी है जी। पंजाब का भैया लोग है अभी हम लोग जा रहे हैं आनीनी ना आनीनी में दो तीन दिन के लिए जा रहे हैं पीछे में देख सकते हैं पूरा माल फिट करके लेके जा रहे हैं अभी फिलहाल तो हम लोग का जर्नी चलो है तो चलिए आपको आगे में दिखाता है क्या क्या होता है तो व्यू पॉइंट क्या क्या देखते हैं सब कुछ दिखाते हैं आप लोग को तो चलिए गई आसो रोईंग पासे और बम जंगल मजेद गई आसो आगर पे भिउ तो चाकस कि धुनिया इतना बरखुण दी दीबे और क्लाउड मैं पहाड़ों सैडे के चाकस तो गई आसो इतना फार्ष्ट टाइम मैंने आनी कब लगे गाड़ी लगे चाय इतना पार हलो रोईंग गेट और इतना गई थकते जास्ट रोईंग गेट पार होने बरखुण पाई पूरा बरखुण डबलक दी आसे लाख लाख बरखुण जीत गाड़ी स्पीड चलो बेहतर पाई से आगत मजाक गई आसो कैसा लग रहा है भैया ठीक है ना बारिश हो रहा है बारिश हो रहा है बारिश का मौसम है पूरा जानी तो चलिए आगे में मिलते तो राय सकल चाकसन आगर पे पूरा पहाड़ देखा ना एकदम पूरा फक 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 और इतना पागी मैं इतना 227 किलोमीटर आज इतना मायोदिया पासी एक पहाड़ पार हमें मायोदिया पा तो गति के चाकसन पूरा मानने सरहत आसना लगे इपिने लाइट तो जो आज अक पहाड़ ऊपर पहाड़ों ऊपर ऊपर इन्हें गई थी लगे ला ला चाय था इतना भाई सब गोटे फगे फग चाकसन आगर पे एक देखा पा ना तो राय सकल इतना गई आसो मायोदिया पासी मायोदिया प्राय पंद्रह बीस किलोमीटर मान हम इतना गई आसो बरखुण दी आस आगत तो बहुत डबुल बरखुण दी आसे तार इतना मोटामुटी मोटामुटी कर लैसे इतना मो अ पेसा पेसा कर लगभ लगे और यार भिउ चाकसन ए आगर पे चाकसन मोबाइल हूँ धरव नारे कि फक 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 ए धुनिया रे तो इतना बोलो आगत और देखा थी चाय थी भिडिओ सम्पूर्णक पूरा इंटरेस्टिंग हो जा आनी जा गाड़ी फार्ष्ट टाइम सकल इतना गई आसो यार मायोदिया मात्र 9 किलोमीटर आसे और मोर बेकग्राउंड देखने पासे कि एकदम नजारा एकदम डबल टू वाटरफल चाकसन फार्ष्ट टू वाटरफल पासी और ये पेने तलत चाकसन तल पे चाय पठिया न कि डबल एट मानने आम एकदम तलब उठी आने बगे वाटरफल तो पासी यार पीछे इतना मायोदिया पास तो पा तो गई आसो धुनिया के अपना चाय
Wow, nazara sao. तो राइसकल आही पालो हे या देखिबोले पाइसे मायोडिया पास आरो इयाते बरख परे आरो एबुर साखन तलब माने भिउ कि मजा आरो एटा एबुर जगाते माने बरख परे गुटी एरिया टुट एटा देखिबोले पाइसे एनाखवा धरन होय आसे एटा किन्तु जेटा बरख परा सीजन आइबो न तिता आइबो न ओ साखन केसा दिखले दो आसमान आसे तो इया होसे आमा अरुणाचल एकदम पूरा मायोदिया पास पार हो मिली जो निकी बरफ सरफ गए सीडो पार होकमान आगत और यहपिने मैं केमेरा तो घूरा दिले चाकसन ओ भाई साहब जन्नत जन्नत मानने चाकसन एकदम मानने आकाशर ऊपर आसो निचना लगे आम एकदम तलत जा एकदम तलत नामी जा चाकसन पहाड़ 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 एकदम दिस इज फर अरुणाचल आहक मानने एन्जय कर बंधुस्क अरुणाचल आहक और বেছিকৈ এইটো সময়ত আহিবলৈ ভাল মানে ভালো বেয়াও বুলি ক'ব লাগিব বেয়া এইটো কাৰণে লেন্স লাইট হয় যিহেতু পাহাৰ এৰিয়া ন সেইটো কাৰণে এতিয়া চাওকচোন এই ভাই চাহ আৰু এইপিনে আৰু এইপিনে মোৰ বসন্তী আৰু এইপিনে দাদাকেইটা গৈ আছোঁ লগত तो यार पाई गई थको डायरेक्ट इतना रास्त लग पाए मैं लग पाए थकम इतना धुनिया धुनिया परवेश देखा थकम तो चले भैया जाते हम लोग का सफर में चल रहे तो राय सक एन धुनिया गाँव आलोहि फुल कि नजानो नाम पहर गलो देखने पैसे পিছপিনে নাজাৰ এটা তিনিআলি এটা আছে ইয়াতে অকণমান সিহঁতি সোমাব বোলে ক'ৰবাত ক'ৰবাত দোকানে চোকানে এইপিনে আৰু এইপিনে চাওকচোন পূৰা ধুনীয়া একদম ডাৱৰ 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 এতিয়া পূৰা ঘূৰি কিনে এনেকৈ যাব লাগিব আমি এতিয়া যাই থাকিম ইয়াত কিবা এটা খাওঁ বুলি সোমাইছিলোঁ একো নে পাই অকল মেগি পায় চাওক খাওঁ নে নাখাওঁ নাই এতিয়া মেগিটো খাবলৈ ভোক লাগিছে যিহেতু বহুত জোৰে ভোক লাগিছে এতিয়া বাৰটা এটামান বাজিলে এতিয়া এইপিনে খুব ধুনীয়া কণমানি কণমানি ঘৰবোৰ চাওকচোন পাহাৰৰ ঘৰ কি মজা লাগিছে মেগী এগি খালো এতিয়া ওলাই দিলো পাহাৰৰ মাজেদি গৈ আছো এতিয়া ইয়াৰ পৰা আনেনি প্ৰায় 150 কিলোমিটাৰমান আছে গৈ আছো পাহাৰৰ মাজেদি লাহে লাহে এতিয়া প্ৰায় দুটাই বাজিলেগৈ দুটামান আমি সন্ধিয়া হ'বগৈ চাগে পাওঁগৈতে পাওঁগৈতে প্ৰায় এতিয়া 8-9টামান বাজিবগৈ লাহে লাহে গৈছে যিহেতু বৰষুণো দি আছে ন ৰাস্তাই জেগাই জেগাই আৰু লেন্স লাইটো আছিলে সেইটো কাৰণে অকণমান লাহে লাহে যাবলগীয়া হৈছে গৈ আছোঁ এতিয়া তৰাইসকল এতিয়া এতিয়াও আছে আনিনি 110 কিলোমিটাৰ দেখিবলৈ পাইছে এতিয়া পালোহি আনিনি 110 কিলোমিটাৰ তাৰপিছত এইপিনে কিবা কিবি লিখা আছে তো গৈ আছোঁ এতিয়া আৰু লাহেকৈ ৰ'দটো দিছে আৰু বহুত গৰমো হৈছে এতিয়া আৰু পাহাৰ যিমান ডাঙৰ ডাঙৰ চাকোন নেকি পাহাৰ এতিয়া গৈ আছোঁ লাহে লাহে এতিয়া গৈ থাকিম গুড মৰ্ণিং আনিনি তো এতিয়া ৰাতিপুৱা একদম শুই উঠিলোঁ আৰু কালি আহি কিনে ধুনীয়াকৈ শুই থাকিলোঁ ৰুমত সোমাইলি আৰু এতিয়া ফাইনেলি ৰাতিপুৱা মই শুই উঠিলোঁ এতিয়া প্ৰায় 6টামান বাজিছে আৰু এতিয়া শুই উঠি মেলি
ইয়ার পরিবেশ তো সাবলে একদম ধুনিয়া হয়ে আছে। যেহেতু পিছপিনে দেখবলে পাইছে ডাওর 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 একদম সাকসুন ডাওর পাহাড় একদম কুঁয়লি মারি আছে কেনেকো একদম ওপর আসো নিচিনা লাগিছে একদম আসমানো ওপর আসো নিচিনা লাগিছে। হে হে এতিয়া মুখ হাত ধুই গা পা ধুই কিনে ধুনিয়াকে উলাম ইয়ারপা আর আগর পিনে যাম ধুনিয়াকে পরিবেশটা দেখাই থাকিম আপনার চাই থাকবে ভিডিওটি শেষলৈকে। আর এটা দোকান কতো খোলাই না এটা চাকসুন। আর এইখানে হয়েছে টাউনখন আনিনি সেই উপরপা লই কিনে এনেকে আছে টাউনখন চাকসুন চারিওপালে ডাওর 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 মানে চারিও সাইডে পাহাড়ো আর পাহাড়ও মানে তলতে এনেকে আনিনিখন আছে সেইপিনে আছে আর এইপিনে আগর পিনেও আছে এনেকে গোটে আনিনিখন আছে। আর যান এক্সপেক্ট করেছিল যে আনিনিখন ডাঙর হব বলে সিমানো ডাঙর নয় কিন্তু তথাপিও পাহাড়ের মাজত আছে ন চাই খুব মজা লাগে। এটা সেই উপর পিনে যাম এনেকে ঘুরি পিনে সেই উপর পিনে যাই কিনে আপনার দেখাবলে চেষ্টা করি। গতি ভিডিওটি শেষলক চাই থাকিব এই ভিডিওটি সম্পূর্ণকে দেখাই থাকি আপনার চাই থাকি পুরা। আর এটা যাও ফ্রেশ ফ্রেশ হবর কারণে মানে গা পা ধুই মেলি ইয়ারপর ওলাব লাগবে। আর ইয়ার পানিখিন ঠান্ডা তাম ঠান্ডা যেহেতু উপরপা আহে ন মানে পাহাড়ের পানিটো যেহেতু সকলে এটা গা চা ধুই ধুনিয়াকে রেডি হয়ে গেলো। আর এখানে এটা গাড়িত ধূপ চুপ জ্বলালো ধুনিয়াকে আর আজি দিন তো আরম্ভণি আনিনি তো ইয়ারপা আরম্ভ করো তো ধূপটো ধুনিয়াকে লগাইলো ক্যামেরাটি লগাই দি যেহেতু ধূপটো লগাই কিনে দিনটো আরম্ভণি করব লাগে ন সে পোন প্রথমতে ধূপটো লগাইলো আর ধুনিয়াকে এইপিনে ধূপ লগা হয়ে গেল ধুনিয়াকে। এটা কুল স্টার্ট দিব লাগবে গাড়িখন প্রথমবার সুইচটো দিয়েছো আজি পাহাড়ত প্রথম দুদিন এক্সপিরিয়েন্স খুব মজা আর আপনার আহিব পারব এটা আহলে খুব হেই হব জয় বিশ্বকর্মা বাবা। আর ইয়া মে আমরা ভাই লোক কেসা ঠিক আছে কেসা লাগা আনিনি ঘুমকে ঠিক লাগে না নিচে মে দেখো বাদল নিচে মে। আর রাস্তা কেসা লাগে আনে কা টাইম রাস্তা ঠিক আছে আচ্ছা খাসা না রাস্তা ডর লাগে তো নিচে জায়গা বল কিনা তবে দিন কা সফর গাড়ি স্টার্ট কর দিয়া আবি জায়গা নিকলে গা ইয়াহ সে আবি কিস তরফ উপর জায়গা উপর জায়গা উপর উপর জায়গা পাহাড় কা উপর মে ঘুমনে কে লিয়ে জায়গা আবি। আর এটা ওলাব লাগে গাড়ি খন কুল স্টার্ট দি ধুনিয়াকে হয়ে গল। আর কালি আমি থাকিলো এয়া দেখি বলে পেছে এতে পপু হোটেল বলে এখন আসলে খুব নরমাল হোটেল আপনা লাগা আহিলে মানে ধুনিয়াকে থাকিও পাইবো আহিল একদম নর্মেল নর্মেল প্রাইজত একটা ডাবল বেডশিট পাব ইয়াত। আর এটা যাম আর বরষুণও অল্প অল্পকে দিছে আর পাহাড় এরিয়া ধুনিয়াকে কুঁয়লি মারি আছে কুঁয়লি মানে আর কি ফক ফক হয়ে আছে। এইপিনে মোর বসন্তী জল মারি বসন্তী দিখা দি জালবা তো যাব লাগিব সফর। নিকলতে হে আগে দেখতে হ্যাঁ জায়গা তো রাইসকল এটা একদম পুরা উপর উঠি আলো পাহাড় উপর এইপিনে দেখবলে পাইছে আর এইপিনে একদম পুরা সরু সরু ঘরবর দেখিছে ক্যামেরাত যেহেতু ধরব নিয়েছে চাকসুন একদম পাহাড়ের তল আমি সেইপিনে একদম তলত আসলো এটা এইপিনে হাবি হাবি যদি হেই হলে ভাল হলে এইপিনে ডর ডর পাথরখিন এটা আমি যাম একদম উপরের পিনে যাম এটা উপর উঠি উঠি গিয়ে থাকিম আর কি উপর যাও নজানো গাঁও এখন আছে বলে কেছে গাঁওখানে উপর যাম এটা উঠি পিনে সকল চাকসুন এটা ভিউ পয়েন্ট কি ধুনিয়া ইয়ারপর নাজারা চক এনেকুৱা ধুনিয়া নয় সেইপিনে গোটে আনিনি টাউনখন আছে সেইপিনে তার পিছপিনে আর ওখান টাউন আছে আর এইপিনে গোটে পাহাড়বোৰ মায়োদিয়া পাহাড় সেইখন একদম ডাঙর মায়োদিয়া পাহাড়খন আর এইপিনে আমি পিছত এইপিনে মোৰ বসন্তী আর এটা গৈ আছো একদম পাহাড়ৰ উপরে উপরে এতিয়া কত ওলাম কি নেজানো আর এটা গৈ আছো ধুনিয়া এটা ভিউ
সকল আহি আহি এনেকুৱা এটা জেগাত আহি পালোহি নহয়, পুৰা নদী চাউণ্ড কি শুনিবি আৰু, একদম ইমান তলত আছে নহয় নদী চাউণ্ড। আৰু মোক পিছপিনে দেখিবলৈ পাইছে একদম সেইখন পাহাৰখন কেনেকুৱা, এই একদম ডবল ডবল। আৰু এইপিনে চাওকচোন নদীখন একদম পাহাৰৰ মাজেদি এনেকৈ বৈ গৈছে নহয়, একদম কি ধুনীয়া লাগিছে দেখিবলৈ। আৰু আমি একদম একদম সিপাই আছে আমাৰ গাঁৱৰবোৰ নামচাইবোৰ তাৰমানে তিনিচুকীয়া, আৰু আমি একদম সিপাই ইয়াৰ পৰা চাইনা বৰ্ডাৰ বৰ বেছি দূৰ নহয় আৰু ইয়াৰ পৰা। তো এতিয়া গাইজ ব্ৰেকফাষ্ট কৰিবলৈ বহিছোঁ ইয়াত, এতিয়া ৰুটি পুৰি কিয় অৰ্ডাৰ দিয়ে ভয়া, ৰুটি অৰ্ডাৰ দিছে। তো এতিয়া ৰুটি খাম ৰাতিপুৱা ব্ৰেকফাষ্ট, আৰু পাহাৰত গাড়ী চলোৱাটো যিহেতু ভাত খোৱাটো ৰাতিপুৱা সম্ভৱ নহয়, কাৰণ ৰাতিপুৱা ভাত খালে টোপনি ওলায়, সেয়ে মানে এতিয়া ৰুটিটো খাই কিনে ধুনীয়াকৈ আজি দিনটো আৰম্ভণি কৰিম আৰু। আৰু এইপিনে আহি গ'ল আমাৰ ৰুটি, গৰম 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 ৰাতিপুৱা সময়ত, আৰু এজনে খালেই আচ্ছা আছে। তো এতিয়া খাই লওঁ মই ধুনীয়াকৈ, এই পানী লগালে না তো।